가서? নমস্কাৰ, মই আছোঁ কন্যাৰাজ গুৰু। প্ৰথমতে আপোনালোকক সুধি ল'ব বিচাৰিছোঁ, মোৰ মাতটো বাৰু আপোনালোকে ক্লিয়াৰলি শুনিছেনে? যদি শুনিছে প্লিজ জনাব, কাৰণ মই আজি বৰ ডাঙৰ আৰু গুৰুত্বপূৰ্ণ কথা এটা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। সুকন্যা ৰাজগুৰু পেছাত আপোনালোকে এগৰাকী অভিনেত্ৰী হিচাপে জানে। দেৱাশিষ বৰঠাকুৰ মোৰ স্বামী, আমাৰ ছোৱালী দেৱকন্যা, আপোনালোকে চবেই চিনি পায় আমাক। বহুতৰ মতে সেয়া আমাৰ বাবে সৌভাগ্যৰ কথা, আৰু কিছুমানৰ বাবে এতিয়া আমাৰ কাৰণে এইটো এটা অভিশাপ। সুকন্যা ৰাজগুৰু সুকন্যা ৰাজগুৰু হ'বৰ কাৰণে, বহুত ডাঙৰ একো নহয় তাই, বা দেৱাশিষ বৰঠাকুৰ দেৱাশিষ হ'বৰ কাৰণে এখন ডাঙৰ যুদ্ধ পাৰ কৰি আহিবলগীয়া হৈছিল। আজি মই আপোনালোকক আৱেগিক কৰিবলৈ বা কিবা ধৰণে আপোনালোকক মই মোৰ কথাখিনি আওপকীয়াকৈ বুজাবলৈ চেষ্টা নকৰি মূল কথাটোলৈ আহিম। এই লাইভটো অহাৰ অন্যতম কাৰণ এটাও যে মই আজি ব্যক্তিগতভাৱে কাকো ফোনত এটেণ্ড কৰিব পৰা নাই, আৰু মই বহুতখিনি বস্তু সংবাদ মাধ্যমৰ ওচৰত প্ৰকাশ কৰিবলৈ ইচ্ছা কৰা নাই। আওপকীয়াকৈ বেলেগৰ লগত কথা নাপাতি চিধা আপোনালোকৰ লগত কথা পাতিবৰ কাৰণে আচলতে মই লাইভটো কৰিছোঁ, আৰু এইটো মই ফেচবুকতো এৰিম। বহুত ধৈৰ্যৰে আপোনালোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰি আছোঁ। বৰ্তমান মানসিক যিটো অৱস্থা, সেই অৱস্থা স্থিৰ নহয়, দেখিলে ধৰিব পাৰিছে নিশ্চয়। বহুতে সংবাদ মাধ্যমত বিভিন্ন ধৰণৰ কথা শুনিছে, নিউজ পাইছে, আৰু তাৰপিছত বহুত শুভাকাংক্ষীয়ে মোক ভালপোৱা মানুহে ফোনো কৰিছে, কাৰোৱে ফোন মই ৰিচিভ কৰা নাই। কাৰণ প্ৰত্যেককে মই বিৱৰি মোৰ জীৱনত ঘটা ধুমুহাৰ বিষয়ে ব্যক্তিগতভাৱে জনাবলৈ মই এতিয়া অপাৰোঁ, মানসিকভাৱে প্ৰস্তুত নহয়। তাতে মোৰ এগৰাকী দুবছৰীয়া ছোৱালী, এজনী দুবছৰীয়া ছোৱালীক দিনটো কিমান কি কি কৰিবলগীয়া থাকে আপোনালোকে নিশ্চয় জানে। তাৰ মাজতে যেতিয়া এনেকুৱা এটা ঘটনা ঘটে, মানুহে যেতিয়া চবফালৰ পৰা আৱৰি ধৰে, আইনীভাৱে যেতিয়া মেৰ পেছত পৰিবলগীয়া হয়, তেতিয়া অকণমান জীৱনটো হঠাৎ হৈ যোৱা ঘটনাবোৰে জটিল কৰি তোলে। মূল প্ৰসংগটোলৈ আহোঁ যে মোৰ ঘৰ নাজিৰা ৰঞ্জিচি কলনীত মোৰ শাহু আৰু আমাৰ স্থায়ী ঘৰ বুলিয়ে ক'ব লাগিব আমি থাকোঁ, আৰু গুৱাহাটীত আমি কৰ্মসূত্ৰে থাকোঁ, সেয়া চবেই জানে। জানে কাৰণ আমি সংবাদ মাধ্যম বা ছ'চিয়েল মাধ্যম হওক বা মনোৰঞ্জন মাধ্যমৰ লগত জড়িত, গতিকে আমাৰ ব্যক্তিগত জীৱনটোৰ বিষয়ে সকলোৱে জানে। সেই সূত্ৰে গম পায় আমি কোন, ক'ত, কিয়, কেনেকৈ থাকোঁ। নাজিৰাত আজি 29 তাৰিখে মোৰ ঘৰৰ ভিতৰৰ পৰা কিছু পৰিমাণৰ সোণৰ গহনা, আ অলংকাৰ, মোৰ মানুহজনৰ আৰু মোৰ ছোৱালীজনীৰ লকাৰ ভাঙি চুৰে লৈ গ'ল। সেয়া হৈছে আমাৰ জীৱনৰ ডাঙৰ ধুমুহা। সেইখিনিক লৈ আচলতে আজিৰ লাইফটো নহয়, আজিৰ এই লাইফটো আচলতে মোৰ কিছু খুব উজাৰিবৰ বাবে, আৰু এই খুবখিনি কিন্তু মোৰ আপোনালোকৰ প্ৰতি। কিয় জানেনে? কাৰণ মই ক'ৰবাত এটা ভুল ধাৰণা লৈ লৈছিলোঁ যে আপোনালোকে মোক বহুত বেছি মৰম কৰে। কিন্তু শিল্পী হ'লোঁ বুলিয়ে, মইতো নিজক শিল্পী বুলি নাভাবোঁৱেই, কাৰণ এক্টিং কৰিলে নাচিলে গালেই শিল্পী নহয় কেতিয়াও, কিন্তু এই আৰ্টিষ্ট হ'লেই অনবৰতে যে মানুহৰ টুলুঙা কথাৰ, টুলুঙা ব্যৱহাৰৰ, হাঁহিয়াতৰ পাত্ৰ হোৱা বা সহজভাৱে মানুহৰ আলোচনাৰ পাত্ৰ হৈ যাম, সেয়া কিন্তু সদায় শুদ্ধ হ'ব তেনে নহয়, আৰু কোনো মানুহে যে তাৰ প্ৰত্যুত্তৰ নিদিব সেয়াও নহয়। প্ৰসংগটো ঠিক এনেকুৱা যে আজি ঘটনাটো ঘটাৰ লগে লগে, কালি ৰাতি যেতিয়া আমাৰ এই ঘটনাটো ঘটিলে, আমি এটা দিনৰ কাৰণে ঘৰত উপস্থিত নাছিলোঁ, আৰু তেতিয়া সেই ঘটনাটো ঘটিলে, আমি মানে আমি দুইজনটো গুৱাহাটীতে থাকোঁ, ইয়াত মা থাকে বেলেগ মানুহৰ লগত, আমাৰ পৰিয়ালৰ বেলেগ মানুহৰ লগত মা থাকে ইয়াত। তো আমি ঘৰলৈ আহিছিলোঁ, ঘৰলৈ আহি গম পালোঁ যে আমাৰ এটা দিনৰ ভিতৰত এইখিনি সা সম্পত্তি নোহোৱা হ'ল। বেলেগ সা সম্পত্তি নোহোৱা নাই হোৱা, অকল মোৰ লকাৰটোৰ পৰা মোৰ সোণৰ বস্তুখিনি লৈ গৈছে। সোণৰ পৰিমাণখিনি অলপ বেছি আছিলে, নৱবিবাহিতা বুলিয়ে কৈছোঁ, আমাৰ বিয়া হোৱা 4 বছৰমান হৈছিলে, গতিকে 4 বছৰৰ ভিতৰত আমি এপদ এপদকৈ গোটোৱা প্ৰতিটো সম্পত্তি, সৰু ছোৱালীজনীৰ প্ৰতিটো সম্পত্তি সেই লকাৰতে থোৱা হৈছিলে। এতিয়া কথা হ'ল, সেইখিনি চুৰ হ'ল, পুলিচে কৰিবলগীয়া কাম কৰি আছে, আমি এটা কলনীত তত্ত্বাৱধানৰ ভিতৰত থাকোঁ, নাজিৰা ONGC কলনী, শব্দকেইটাই কিমান গধুৰ নহয়নে? এখন কলনীৰ ভিতৰত থাকোঁ যেতিয়া, সেই কলনীয়েও ডেফিনেটলি নিজৰ কৰিবলগীয়া কামখিনি কৰি আছে। তাৰপাছত ফেচবুক,
বিভিন্ন চ্যানেলৰ এই কমেণ্ট ছেকশ্যনত যিসকল মৰেল পুলিচ আহিছে আজি তেওঁলোকৰ কাৰণেহে মোৰ এই ফেচবুক লাইভটো ইউটিউব লাইভটো। এনেকুৱা সময়ত মানসিকভাৱে যিকোনো ব্যক্তিয়ে ভাগি পৰে, এজন পাব্লিক প্ৰফাইলত থকা মানুহেই হওক একেবাৰে সাধাৰণ মানুহেই হওক। আপোনালোকৰ প্ৰথম ভুলটো মই ভাঙি দিব বিচাৰিছোঁ, প্ৰথম সৰ্বসাধাৰণ লোকক মই উদ্দেশ্যে পোনপটীয়াকৈ কৈছোঁ, প্ৰথম আপোনালোকৰ এই ভুলটো যে এক্টিং কৰা, নাচা গানা কৰা প্ৰতিটো শিল্পীয়ে কোটিপতি নহয়, তেওঁলোকে উৰাই পইচা নাপায়, ইজি মানি নহয় তেওঁলোকৰ, তেওঁলোক বহুত বেছি ধনী নহয় যিটো আপোনালোকে ভাবে। ইহঁতৰ টকা কোনে খায়, গ'ল ভাল হ'ল, তেনেধৰণৰ কমেণ্ট কৰাসকলক কওঁ যে সেই বিয়াখনত মই জোৰোণ হিচাপে পোৱা বস্তুকেইটা, সেই বিয়াখনত মই মানুহজনক দিয়া সম্পত্তিকেইটা আমি থিয়েটাৰত ৰাতি টোপনি ক্ষতি কৰি কৰি 1-2 বজালৈকে নাচি গাই ভৰিত দুপ পাই কষ্ট কৰি মা দেউতাক ঘৰত এৰি তেনেকৈ গোটোৱা পইচাৰে এপদ এপদকৈ কিনা বস্তু। গতিকে প্ৰতিজন শিল্পীয়ে সুবিধাবাদী নহয়, প্ৰতিজন শিল্পীয়ে অকল ইজি মানি নাপায়, প্ৰতিজন শিল্পীৰে পৈতৃক সম্পত্তি নাথাকে, প্ৰতিজন শিল্পীৰে ঘৰত ডাঙৰ ব্যৱসায় থকা ব্যাগুং মানে এটা বেকগ্ৰাউণ্ড নাথাকে। কিছুমানে সাধাৰণভাৱে চিৰিয়েল কৰি, চিনেমা কৰি, নাটক কৰি, নাচ গান কৰি ঘৰ চলায়, অকণমান অকণমানকৈ পইচা গোটায় আৰু সেই পইচাৰে এটা ভৱিষ্যত গঢ়ে। মই, মোৰ স্বামী আৰু মোৰ ছোৱালীজনী নতুনকৈ হোৱা, আমি একেবাৰে সৰু পৰিয়াল, আমি মিলি গোটেইবিলাকে একেলগে এটা সপোন গঢ়িছিলোঁ আৰু সেই সপোনত আমি লাহেকৈ বিভিন্ন ধৰণে আমাৰ আঁচনিবোৰ আৰম্ভ কৰিছিলোঁ। যিহেতু ছোৱালীজনী জন্ম হৈছে, গুৱাহাটীত আমি এটা ফ্লেট ল'বলৈ আৰম্ভ কৰিছিলোঁ, ইয়াত নাজিৰাত আমি এটা নতুনকৈ ঘৰ বনাবলৈ পৰিকল্পনা কৰিছিলোঁ। তাৰ মাজতে আমি আমাৰ জীৱনটো সজাই লৈ যাওঁতে এনেকুৱা এটা ধুমুহা আমাৰ মাজলৈ আহিলে। এই ধুমুহাখিনিয়ে আমাক ভাঙিছে হয়, কিন্তু আমি ভাঙি পৰা নাই, আমি ভাঙিবলৈ বিচৰাও নাই। সুস্থ সবল হৈ আপোনালোকৰ আগত চকু পানী নুটুকি স্থিৰ হৈ থাকি আপোনালোকৰ মাজত থাকি কিবা এটা কৰি যাবলৈ চেষ্টা কৰিছোঁ। গতিকে পটককৈ ভাবি নল'ব কোনোবাই ক'ৰবাত লিখি দিব 20 লাখ টকাৰ সম্পত্তি সুকন্যা ৰাজগুৰু চুৰ হৈছে, এই 20 লাখ কেনেকৈ আহিলে, এনেও ইমান কি কৰে, সেইটো কেতিয়াও নহয়। মোৰ সেই 20 লাখটো ঘটিবৰ কাৰণে মই কি কৰিবলগীয়া আছিলে, কেৱল মই, মোৰ মা দেউতা, মোৰ স্বামী, মোৰ লগত থকা মানুহখিনিয়ে জানে। গতিকে অনুগ্ৰহ কৰি মোক সহানুভূতিৰে যদি আপোনালোকক সহায় কৰিব নোৱাৰে তেনেকুৱা ধৰণৰ কাম নকৰিব। 1-2 নম্বৰ কথা, আজি এই গোটেই ঘটনাটো ঘটাৰ পিছত মোৰ ইউটিউব চেনেলটো এটা প্ৰশ্নবোধকত আহিছে। আজি যদি এই চেনেলটো মোৰ প্ৰশ্নবোধকত আহিছে তেনেহ'লে মই আপোনালোকক এইখিনিতে সিদ্ধান্ত লৈ পেলাই জনাইছোঁ যে মই মোৰ চেনেলটো আপোনালোকে কওক মই বন্ধ কৰি দিব লাগে যদি মই বন্ধ কৰি দিম। এতিয়া মোৰ চেনেলটো আপোনালোকে খুচৰক, গোটেই ভিডিঅ'জবোৰ চাওক, কেইটা তৰল টুলুঙা ফটুৱা ভিডিঅ' মোৰ ইউটিউব চেনেলত আপোনালোকে দেখিছে, কেইটা হোমটোৰ ভিডিঅ' আপোনালোকে মোৰ চেনেলত দেখিছে। আজি বহুতে তাত কমেণ্ট কৰিছে যে আৰু হোমটোৰ ভিডিঅ' বনাই বনাই দেখুৱা। মোৰ কেইটা হোমটোৰ ভিডিঅ' আপোনালোকে ফেচবুকত দেখিছে নাজিৰা ঘৰখনৰ, মই ক'ত থাকোঁ, সেই ঠাইৰ বেডৰুমৰ লকাৰ আপোনালোকে মোক কেইটা ভিডিঅ'ত দেখিছে, মোৰ গৰুহা চাফা কৰা, ছাল ভাল কৰা কেইটা ভিডিঅ' দেখিছে আপোনালোকে, মই দিয়া ভিডিঅ'বোৰ কেনেধৰণৰ থাকে। মই মাহত কেতিয়াবা 1 বা 2টা ভিডিঅ' দিওঁ। বহুতে মোক প্ৰশ্ন কৰে বা ভিডিঅ' কিয় নিদিয়া, মই ভাবোঁ যদিহে সেই ভিডিঅ'টোৰ পৰা মই কাৰোবাক একো সমল দিব পৰা নাই তেনেহ'লে মই সেই ভিডিঅ'টো নবনাওঁ, আৰু সেইটো কাৰণে মোৰ ভিডিঅ' এটা প্ৰেৰণ কৰাত অলপ সময় লাগে। কিন্তু তথাপিও মই টুলুঙা ভিডিঅ' দিবলৈ আপোনালোকৰ আগত কোনো দিনেই চেষ্টা নকৰোঁ। কিন্তু তাৰ ফলস্বৰূপে যদি আজি চুৰটো হৈ যোৱাৰ পাছত কোনোবা এজনে মোক কমেণ্ট ছেকশ্যনত কয়, কোনোবা চেনেলৰ এনেকুৱা চুৰি হৈছে বুলি তলৰ কমেণ্ট ছেকশ্যনলৈকে, বঢ়িয়া এটা মিনি ভ্লগ লাগে, এতিয়া মোৰ মনটো কেনেকুৱা লাগিব পাৰে ভাবকচোন। সেই লকাৰটোৰ ভিতৰত কেৱল মোৰ জোৰোণৰ বস্তুকেইটা নাছিলে, মোৰ ছোৱালীজনী সৰু সৰু খাৰু আছিলে, সোণৰ সৰু সৰু ফুলি আছিলে, তাইৰ কাৰণে এটা এটাকৈ কৰা বস্তু আছিলে। সেই সৰু ছোৱালীজনীক লৈ মোৰ কি কি সপোন আছিলে, সেইখিনিক তুলুং আমি কৰিবলৈ আপোনালোকৰ লাজ লগা নাইনে? কি সতে আপোনালোকে টিপি লিখিব পাৰে সেইখিনি, কাৰোবাক সহানুভূতি দিব নোৱাৰে জাষ্ট বিকজ আৰ্টিষ্ট হ'ল বুলি, ইহঁতৰ ঢেৰ পইচা বুলি ভাবি জি টি আপোনালোকে কেনেকৈ লিখি দিব পাৰে? এইখিনি সময়ত মানসিকভাৱে আমাক যুঁজিবৰ কাৰণে কিমান শক্তিৰ প্ৰয়োজন, আপোনালোকে আমাক শক্তি দিব নোৱাৰে কিন্তু আমাক ভাঙিটো নেপেলাব। কালি আমি স্বামী স্ত্ৰীয়ে দুয়ে প্ৰতিজ্ঞা লৈছোঁ যে আমি ধুনীয়াকৈ জীৱনটো এইখিনিতে শেষ হৈ যাব নিদিওঁ, আগবাঢ়িম, আৰু ভালকৈ কাম কৰিম, আৰু ইয়াতকৈ 10 গুণ আমি কৰিব পাৰিম, আমাক বেমাৰটো দিয়া নাই, আমি জীয়াইতো আছোঁ। মন কৰক, আমি 2জন চাকৰিয়াল নহয়, আমি কষ্টৰ পইচাৰে আৰু আমাৰ এই আৰ্টিষ্টখিনিৰ পইচাখিনি বৰ চাফা,
একো কষ্ট মানে কাকো কষ্ট নিদিয়াকে, কাকো আমি দুখ নিদিয়াকে, কাৰো পৰা বেয়াকে নঘটাকে আমি বৰ চফা টকা এইকেইটা। আপোনালোকে ভাবিব পাৰে যে এহেঁতে বৰ সহজে পইচা ঘটে, প্ৰত্যেকজন ব্যক্তি তেনেকুৱা নহয়, আমাক সেই আওতাত নল'ব। সেই আওতাত লৈ পেলাই অন্ততঃ আমাক তেনেকুৱা ধৰণৰ কমেণ্ট নকৰিব যে হোমটোৰ ভিডিঅ' লাগে। মই সহ্য কৰিব নোৱাৰিহে আচলতে আজি আপোনালোকক এনেধৰণৰ লাইভ এটা কথাখিনি ক'বলগীয়া হৈছে। তাৰপিছত আহিলে বহুতে আমাক প্ৰশ্ন কৰিছে যে ইমানখিনি সোণ যদি আছিলে লকাৰত কিয় নথলে। স্পষ্টীকৰণ দিয়াৰ প্ৰয়োজন নাই যদিও এতিয়া প্ৰশ্নৰ আওতাত আহিছে ONGC কলনীৰ নিচিনা এটা ব্যাগুম বিভাগ। কাৰণ ONGC কলনীৰ নিচিনা এখন বৃহৎ এলেকাত য'ত হাজাৰ হাজাৰ কোৱাটাৰ থাকে, য'ত ইমানবোৰ পৰিয়াল থাকে, প্ৰত্যেকেই নিজৰ আপোনজনক ধিয়াই ইয়াত থৈ বেলেগ বেলেগ ঠাইত থাকে, কৰ্মীজনক থৈ, আজি যেনেকৈ মাক থৈ আমি গুৱাহাটীত আছোঁ, এটা নিৰাপত্তাৰ আওতাত ৰাখিহে আমি আছোঁ। আপোনালোকে ভাবেনে নাজিৰা ONGC কলনীখন ছেফ বুলি নাভাবি আমি ইয়াত কিবা সম্পত্তি থৈ নহয়? আপুনি আপোনাৰ ঘৰত বস্তু নথয় নেকি? ঠিক তেনে মূৰ্খামী হ'ব পাৰে সেই বস্তুটো থোৱাটো, কিন্তু সেইটোক লৈ হঁহাটো কিন্তু আপোনালোকে কিমান বুদ্ধিয়কৰ কাম কৰিছে সেয়া চিন্তা কৰিবলগীয়া কথা। এতিয়া নিউজটো পাই মোক বিভিন্নজনে মেছেজ কৰিছে, বিভিন্নজনে ফোন কৰিছে, মই কাৰো ফোন ৰিচিভ কৰিব পৰা নাই, কাৰো মেছেজৰ ৰিপ্লাই কৰিব পৰা নাই, কাৰণ মই সেইখিনি কৰিব পৰা মানসিকতাত নাই। নতুনকৈ জীৱনটো গঢ় দিব লাগিব, আকৌ গোটেইখিনি আৰম্ভ কৰিব লাগিব, আগত বহুত প্ৰত্যাহ্বান আছে। ক'ভিডৰ পিছত আমাৰ নিচিনা সাধাৰণ আৰ্টিষ্টবিলাক, হাই প্ৰফাইল আৰ্টিষ্টৰ কথা মই নকওঁ, আমাৰ নিচিনা খাটি খোৱা আৰ্টিষ্টবোৰ চলিবলৈ বহুত কষ্ট, যি নাকৰ পোনে পোনে চলে। মোক ভাল পোৱা দৰ্শকখিনিয়ে জানে সুকন্যা ৰাজগুৰু কেনেকুৱা, দেৱাশীষ বৰঠাকুৰ কেনেকুৱা, মন কৰিব। আমাৰ লগত কাম কৰা, আমাৰ উদ্যোগটো, আমাৰ ফেটাৰ্নিটিটোৰ মানুহখিনিয়ে জানে দেৱাশীষ বৰঠাকুৰ আৰু সুকন্যা ৰাজগুৰু কেনেকুৱা। তেনেকুৱা মানুহক আপোনালোকে কোটিপতিৰ পইচা গ'ল বঢ়িয়া বুলি হাঁহিৰ আওতালৈ নানিব। আৰু এই কথাটোত কমেণ্ট মই আপোনালোকক কিয় কৰিবলগীয়া হ'ল, কাৰণ সেই কমেণ্ট ছেকশ্যনটোত সহানুভূতিৰ কমেণ্ট যদি দুটা আহিছে, 100টাৰ 98টা কমেণ্টে মোৰ মোটামুটি সেই টুলুঙামিবোৰৰহে আহিছে। তাৰমানে এই 98জন মানুহ, 100জনৰ ভিতৰত 98জন মানুহৰ কাৰণেই মই ইউটিউবত ভিডিঅ', মোৰ ছিৰিয়েল, চিনেমা, নাচ গান কৰি আছিলোঁ নেকি? মইতো পেচাত এগৰাকী অভিনেত্ৰী নহ'বও পাৰিলোহেঁতেন, কাৰণ মোৰ মাষ্টাৰ ডিগ্ৰী আছিলে ইংলিছত, মোৰ দেউতা শিক্ষক, মইতো পঢ়া শুনাও কৰিব পাৰিলোহেঁতেন, চাকৰি এটাও কৰিব পাৰিলোহেঁতেন, শিল্পী সুলভ এটা মোৰ মন আছিলে, আপোনালোকৰ লগত মোৰ এটা আত্মীয়তা আছে, মই সেইবুলি ভাবিহে মই আপোনালোকৰ লগত এটা সম্পৰ্ক গঢ়িবৰ কাৰণে এই উদ্যোগটোৰ প্ৰতি আমাৰ মনবোৰ, শিল্পী মনবোৰ ঢাপলি মেলিলে। যদি আপোনালোকে আমাক এনেধৰণৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে আমাৰ এইবোৰ কৰিবলৈ জানো মন থাকিব? কাইলৈ মই আকৌ বাৰু এটা ইউটিউবত ভিডিঅ' দিবলৈ মন যাবনে? এটা ইউটিউবত ভিডিঅ' কিয় বনালোতো স্পষ্টীকৰণ দিয়াৰ আচলতে কোনো প্ৰয়োজনেই নাই, কাৰণ চব আৰ্টিষ্টে আজিকালি ইউটিউবত ভিডিঅ' বনায়। তথাপিও মই ইউটিউবত মই কিয় ভিডিঅ' বনালোঁ সেয়াও আপোনালোকক কওঁ। যেতিয়া এই চুৰি ঘটনাটো ঘটিলে আৰু চেনেলত ভিডিঅ'টো ওলালে, তাৰপিছত তাত কমেণ্ট ওলাইছে, বঢ়িয়া, নেক্সট ব্লগৰ বাবে বাট চাই আছোঁ। মোৰ ইউটিউব চেনেলটোৰ নাম বিন্দাছ সুকন্যা, এতিয়া মই যোৰ পৰা লাইভ আহিছোঁ, চাওকচোন আপোনালোকে তাত তেনেকুৱা কি তৰল কণ্টেণ্ট আছে যিটো কাৰণে আজি মই হাঁহিয়াতৰ পাত্ৰ হ'বলগীয়া হৈছে, মোৰ প্ৰথম প্ৰশ্ন সেইটো। আৰু দ্বিতীয় প্ৰশ্নটো হৈছে, মই আজিলৈকে এনেকুৱা কেইটা ভিডিঅ' দিছোঁ যিটোৱে সমাজৰ হকে অপকাৰ সৃষ্টি কৰিছে? মই এনেকুৱা কেইটা কাম কৰিছোঁ যিটোৱে 10জন মানুহক পিছলৈ ঠেলিছে? যদি নাই কৰা তেনেহ'লে মোৰ এই বিপদৰ সময়ত আপোনালোকে মোক সহায় কৰিব নালাগে, সহযোগ কৰিব নালাগে, মোৰ চকু পানীও মচিব নালাগে, কিন্তু অন্ততঃ মোক নিৰাশ নকৰিব, মোক মাৰ ভানি থিয় হ'বলৈ দিয়ক, যাতে মই আপোনালোকৰ আগত আহি পেলাই এইবোৰ এক্টিং চেক্টিং ছিৰিয়েল চিনেমাৰ কাম নকৰিলোঁ, বেলেগ কাম কৰি হ'লেও মোৰ ছোৱালীজনীক ডাঙৰ কৰিব পাৰোঁ। কাৰণ আমাৰ নিচিনা চাকৰি নথকা দুটা মানুহৰ এতিয়া এটা ভৱিষ্যত আছে, এখন ঘৰ আছে, ছোৱালীজনীক আমি ডাঙৰ কৰিব লাগিব, এখন ঘৰ তৰিব লাগিব, হেৰাই যোৱা গোটেই সম্পত্তিখিনি আকৌ তাৰ কাৰণে কৰিব লাগিব, অন্ততঃ ফুল কোমলীয়া ছোৱালীজনীৰ কাৰণে। আমাক ইমান তললে পেলাই নিদিব আৰু আমাক মানসিকভাৱে অত্যাচাৰ নকৰিব, কাৰণ এইখিনি মানসিক অত্যাচাৰ সহ্য কৰিব পৰাকৈ মই তেনেকুৱা মানুহ নহয়। মই প্ৰকৃতাৰ্থত এগৰাকী আৱেগিক ব্যক্তি, আৱেগিক বুলি কৈ আপোনালোকে তুলুঙা কৰাসকলক কওঁ, মই কিন্তু প্ৰকৃতাৰ্থত আৱেগিক, গতিকে মোৰ আৱেগখিনিক আপোনালোকে তুলুঙামি নকৰিব। আৰু আপোনালোকে ভবাৰ দৰে 20 লাখ টকা সোণ মই গডৰেজত ভৰাই থ'বলৈ মই ইও 20 লাখ টকা ঘটি অনা নাই। আমি হৈছোঁ ক'ৰবাত দোকান এখনলৈ গৈ যদি ফিউজ চকলেট দুটা কিনিছোঁ, সেই দুটা যদি পইচা ল'বলৈ থাকি গৈছে, দোকানীক কৈ পেলাই যে দাদা দুটা চকলেট কিনিছিলোঁ আপুনি পইচা নল'লে, আমি তেনেকুৱা ঘৰৰ পৰিয়ালৰ মানুহ বুকু ভিন্দাই ক'ব পাৰোঁ।
এ টি এমত 10,000 টকা এক্সট্ৰা কেছ ওলাই আহোঁতে সেইখিনি গৈ পুলিচ থানাত দি থৈ অহা ব্যক্তি সুকন্যা ৰাজগুৰু, 2 নম্বৰী আজিলৈকে ক'তো কৰি পোৱা নাই। মোৰ ফেটাৰ্নিটিত মোৰ কোনো এক্টৰ, মোৰ আৰ্টিষ্ট ডিৰেক্টৰ কোনেও ক'ব নোৱাৰে আজিলৈকে মই ক'ৰবাত কিবা কামত পাল মাৰিছোঁ, কিবা মই মোৰ কষ্টৰ কামত মই কিবা হেৰি কৰিছোঁ, মই মোৰ কৰ্মত আজিলৈকে মই কিবা গাফিলতি কৰিছোঁ। মোৰ দেউতাৰ দুৰাৰোগ্য ৰোগত ভুগি থাকোঁতে মই চেন্নাইত পেলাই থৈ মোৰ ছোৱালীজনী 5 মাহ হয় তেনেকৈ মই অস্তিত্ব চিৰিয়েল কৰিছোঁ, কেৱল আৰু কেৱল আপোনালোকক ভাল পাওঁ কাৰণে। তাৰপিছত যদি প্ৰতিদান হিচাপে আপোনালোকে মোৰ বিপদৰ সময়ত এনেকৈ টুলুঙামি কৰে তেতিয়াহ'লে মোৰ হয়তো জীয়াই থাকিবলৈ কষ্ট হ'ব। গতিকে তেনেকুৱা ধৰণৰ অপকাৰ আমাক নকৰিব, উপকাৰ কৰিব নালাগে। আৰু এতিয়া যে মোক এনেকৈ দেখিছে নাভাবিব যে মই হাঁহি আপোনালোকক ভিডিঅ' নিদিম, মই আপোনালোকক আকৌ ব্লগ দিম, হাঁহিয়ে ব্লগ দিম। কাৰণ মোৰ বিশ্বাস এই 98 জন ডিছকাৰেজ কৰা মানুহৰ মাজত 2 জন হ'লেও পজিটিভ মানুহ ওলাব যি মোক উঠি যাবলৈ সহায় কৰিব, আৰু এনেকুৱা 20 লাখ কি 40 লাখ টকাৰ সোণ ঘটিবলৈ মোক আকৌ সহায় কৰিব। সেই আশাৰে মই আপোনালোক সকলোকে এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ। আপোনালোক সকলোৱে মোক ফোন কৰি আছে, মই কাৰো ফোন ধৰিব পৰা নাই, প্লিজ বেয়া নাপাব। এই মেছেজটো যিমান পাৰে সিমান শ্বেয়াৰ কৰক, য'ত পাৰে যেনেকৈ পাৰে তেনেকৈ শ্বেয়াৰ কৰক। অন্ততঃ এইখিনি সময়ত আমাৰ পৰিয়ালটোক মানসিকভাৱে অত্যাচাৰ নকৰিব, আমাক জকৰ নবনাব, আমাক চাৰ্কাছৰ পুতলা নবনাব। আমি কান্দিছোঁ, আমাৰ চকুপানীখিনিক লৈ নাহাঁহিব, আমাৰ মুখ আমি বুলিয়ে মই ধৰি ল'লোঁ আপোনালোকৰ মানে ভাষণত, আপোনালোকৰ ভাষ্যত যে গডৰেজৰ লকাৰত বস্তুটোৱে ক'ত ফুৰিবলৈ গৈছিলে। ফুৰিবলৈ যোৱা নাছিলোঁ, আমি ঘৰ বনাই আছিলোঁ, মোৰ মা অকলশৰীয়া, তেখেতৰ হাজবেণ্ড নাই, ল'ৰা এটা, মই, আমি 3জনীয়া পৰিয়াল। 3জনীয়া পৰিয়াল এটা এটা ঘৰ বান্ধি আছিলোঁ, ঘৰ বান্ধি থাকোঁতে এইফালে সোণ চুৰ কৰিছে, মস্তি মাৰিবলৈ যোৱা নাছিলোঁ আমি, বুজি পাইছেনে? সেই ঘৰ বান্ধিবলৈ যাওঁতে এইফালে চুৰে আমাৰ ভৱিষ্যত গঢ়িবলৈ যাওঁতে আমাৰ বৰ্তমান চুৰে চুৰ কৰি লৈ গৈছে, মস্তি মাৰিবলৈ গৈ আমাৰ বস্তু হেৰুৱা নাই। মই এজনী মাক, যিসকল মহিলা যিসকলে কমেণ্ট লিখিছে মই তেওঁলোকক কওঁ, এগৰাকী নাৰীয়ে যেতিয়া প্ৰেগনেণ্ট হৈ পেলাই বিশেষকৈ এইটো লাইনৰ আকৌ নতুনকৈ কেৰিয়াৰটো আৰম্ভ কৰিবলগীয়া হয় তেতিয়া শূন্যৰ পৰা আৰম্ভ কৰিবলগীয়া হয়। এতিয়া মই মোৰ আকাশী গংগা চিৰিয়েলখন শূন্যৰ পৰা আৰম্ভ কৰা নিচিনা এটা সৰু ৰোলেৰে, কিহৰ কাৰণে জানেনে? য'ৰ পৰা এৰিছিলোঁ তাৰ মাজত 3টা বছৰ গেপ হ'ল, 3টা বছৰত বহুত মানুহ আহিল। এইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ নকৰিলেও হয়, কিন্তু আজি মই বাস্তৱটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। কিন্তু মই সংগ্ৰাম কৰিবলৈ এৰি দিয়া নাই। এই 3 বছৰ সময়ৰ ভিতৰত মই ইউটিউব এটা চেনেল চলাই থাকিলোঁ, এই চেনেলটোৰ মাধ্যমেৰে মই আপোনালোকক কিছুমান ভাল লগা বাৰ্তা প্ৰেৰণ কৰিলোঁ, দুপইচা নিজেও ইনকাম কৰিলোঁ, যাতে মই 3টা বছৰ আৰ্থিকভাৱেও সচল হৈ থাকোঁ, মোৰ শিল্পীসুলভ মনটো জীয়াই থাকে, আৰু মই ভাল কণ্টেণ্টটো আপোনালোকক দিওঁ। মইতো ফটোৱা বস্তু আপোনালোকক দি পেলাই এণ্টাৰটেইন কৰা নাই। সেই তেনেকৈ মই নিজক এই 3টা বছৰ জীয়াই ৰাখি এই 4 নম্বৰ বছৰটোত মই আকৌ 2বছৰীয়া কিছু এটা ঘৰত থৈ কাম কৰিবলৈ আগবাঢ়ি গৈছোঁ। গতিকে ইয়াত ঘটা কোনো টকাৰ কৈফত আপোনালোকক দিয়া প্ৰয়োজন নাই, যদিও দিছোঁ যে এইখিনি পাপৰ টকা নহয়। গতিকে এইখিনি টকা যোৱাক লৈ আপোনালোকে হাঁহি উপলুঙা নকৰিব, সহায় কৰিব নোৱাৰিলেও অপকাৰ নকৰিব। সকলোৱে প্ৰাৰ্থনা কৰক যাতে আমি এই বিপদৰ সময়ত ওলাই আহিব পাৰোঁ দুগুণ উৎসাহেৰে, যাতে আকৌ আমাৰ ভালপোৱা কামবোৰ কৰিব পাৰোঁ। ধন্যবাদ।